2021 উইখ্যাত হব বিজেপি। আজি বিশ্বনাথৰ চন্দ্ৰপুৰত অনুষ্ঠিত হোৱা কংগ্ৰেছৰ বুথ সংকল্প শিবিৰত 2021 বিজেপি উইখ্যাত কৰিবলৈ নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰে। এই অনুষ্ঠানত ভোটৰ কাৰণে মানুহৰ ঘৰে ঘৰে যাব লাগিব বুলিও ছত্তীশগড়ৰ কংগ্ৰেছ সভাপতি অতল শ্ৰীবাস্তৱে মন্তব্য কৰে। বুথ কংগ্ৰেছ কমিটিৰ কাৰ্যকাল বিভাজন প্ৰত্যেক গাঁৱে কিষাণকো সংগঠিত কৰিবলৈ কাম কৰিবলৈ अभी जैसे मैं संजू भाई से बात कर रहा था कि हमारे यहाँ आपके यहाँ बहुत सारा चाय बगान है, वहाँ काम करने वाले मजदूरों को संगठित करना, उनके लिए काम करना, गांव के प्रमुख चौराहों में नारा का लेखन, ये बूथ कमेटी का के अध्यक्ष का काम है कि अपने बूथ में 3-4 प्रमुख जगहों पर कांग्रेस के नारे को लिखवाना। আনহাতে অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক ভূপেন বৰাই সৰ্বানন্দ সোণোৱালক কটাক্ষ কৰি কয় যে যি ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক জাতীয় নায়ক আখ্যা দিছিল, সেই ছাত্ৰ সন্থাই এতিয়া অৱজ্ঞা কৰিছে সোণোৱালক। আনহাতে বিশ্বনাথ বিধানসভা সমষ্টিত 100% কংগ্ৰেছে জয় লাভ কৰিব বুলি আশা কৰিছে কংগ্ৰেছৰ বুথ সংকল্প শিবিৰৰ সদস্যসকলে। এই বুথ সংকল্প শিবিৰত অগণন ৰাইজৰ উপস্থিতিত এইবাৰ বিজেপিক উইখ্যাত কৰি কংগ্ৰেছৰ চৰকাৰ হ'ব বুলি সংকল্প কৰা পৰিলক্ষিত হয়। বিশ্বনাথৰ পৰা ত্ৰিবেণী বৰা ৰিপৰ্ট, ৰিচ টাইম।